সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল TechboyAssamলৈ। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক অসমীয়া ফটোগ্ৰাফি লগো কেনেকৈ বনায় সেই বিষয়লৈ শিকাম আৰু অসমীয়া ফন্ট কোনটো ব্যৱহাৰ কৰিলে আপোনালোকে এনেকুৱা ধৰণৰ আখৰ বা ফন্ট পাব সেইটো মই আপোনালোকক কম। এনেকুৱা ধৰণৰ লগো বনাই আপোনালোকে আপোনালোকৰ ফটো ভিডিঅ' বা অন্য ঠাইত ইউজ কৰিব পাৰিব। তো এনেকুৱা ধৰণৰ লগো বনাবৰ কাৰণে আপোনালোকৰ ওচৰত এটা এপৰ দৰকাৰ হ'ব, এইটো হ'ল Pixellab। তো Pixellab কেনেকৈ ডাউনলোড দিব লাগে সেইটো মই অলৰেডি আগৰ ভিডিঅ'ত কৈ থোৱা আছে। তো আপোনালোকে প্লে ষ্টৰত গৈ Pixellab মাৰিলেও আহিব। তো এইটো আপোনালোকে ওপেন কৰি ল'ব। ওপেন কৰাৰ পিছত এনেকুৱা ধৰণৰ আপোনালোকৰ এটা ইণ্টাৰফেচ আহিব। সাইজটো চাবৰ কাৰণে ওপৰত দেখিবলৈ তিনিটা ডট আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইমেজ সাইজ, তাৰপিছত ইয়াতে আপোনালোকে স্কুৱেৰ লৈ ল'ব। এইটো লোৱাৰ পিছত আপোনালোকে এইটো এটা কালাৰৰ বনাই ল'ব। এইটো এটা কালাৰৰ বনাবৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, তলত যিটো দেখিবলৈ হৈছে শেষৰ যিটো অপশ্যন আছে তাত আপোনালোকে ক্লিক কৰিব। কৰাৰ পিছত প্ৰথম অপশ্যনটো আছে কালাৰ, তাত আপোনালোকে ক্লিক কৰিব। ওপৰত কালাৰটো চিলেক্ট কৰি ল'ব। লোৱাৰ পিছত আপোনালোকে চিম্পলি ইয়াতে এলিমেণ্টছবিলাক আনিব লাগিব। প্ৰথম কথা কেমেৰাৰ আৰ্ট যিটো মই ব্যৱহাৰ কৰিছোঁ ইয়াতে, তো আপোনালোকে দেখিবলৈ পাব। তো এইকেইটা ক্লিপ আৰ্ট, কেমেৰাৰ ক্লিপ আৰ্ট দেখিবলৈ পাইছে, এইকেইটা গোটেই আপোনালোকক মই গুগল ড্ৰাইভৰ দি থৈ দিছোঁ, তাৰ পৰা আপোনালোকে ল'ব পাৰিব। তাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ, ড্ৰাইভ লিংক বুলি আছে, তাত আপোনালোকে ক্লিক কৰি এইকেইটা পাই যাব। তো মই এইটো এটা লৈ লৈছোঁ, লোৱাৰ পিছত চিলেক্ট কৰি লৈছোঁ। ইচ্ছা অনুযায়ী যিখিনি দৰকাৰ সেইখিনি এনেকৈ ল'ব। লোৱাৰ পিছত এইটো যাতে আৰু নিহিলে সেইবাবে আপোনালোকে ওপৰত দেখিবলৈ আছে ইয়াতে লেয়াৰ্ছ অপশ্যন আছে, ইয়াতে আপোনালোকে দেখিবলৈ আছে ওপৰত লক অপশ্যন আছে, তো লক কৰি থৈ দিব। তো এনেকৈ থ'লে কি হয়, এইটো বস্তু আৰু নিহিলে দ্বিতীয়বাৰ। ইয়াৰ পিছত আপোনালোকে ফন্ট ল'ব লাগিব। তো ইয়াতে টেক্সটৰ অপশ্যনটোত ক্লিক কৰিব, এড টেক্সট দিব। দিয়াৰ পিছত ইয়াতে আপোনালোকে টেক্সটটোত লিখিব লাগিব। চ' ইয়াতে মই নাম দিছোঁ নহয়, প্ৰিন্স দিছোঁ, প্ৰিন্স গ্ৰাফি বুলি দিলোঁ। দিয়াৰ পিছত এই প্ৰিন্স গ্ৰাফিটো আমি ইয়াতে এডজাষ্ট কৰি ল'ম। ইয়াতে এটা ফন্ট আছে, ফন্টৰ নাম হ'ল কল্পনা। তো মই ইয়াতে তলত গৈছোঁ, গৈ মই ইয়াতে ফন্ট অপশ্যনত ক্লিক কৰিছোঁ, মাই ফন্টত গৈছোঁ। যোৱাৰ পিছত দেখিবলৈ পাইছে এইটো আছে ইয়াতে কল্পনা। যদি মই কল্পনাত ক্লিক কৰোঁ দেখিবলৈ পাইছে ছাইডত ধুনীয়াকৈ সেই ফন্টটো আহি গৈছে। এতিয়া কথাটো হ'ল কল্পনা ফন্টটো মই লিংক ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ, গুগল ড্ৰাইভৰ লিংক, তাৰ পৰা আপোনালোকে ডাউনলোড দিব পাৰিব। তো ফন্টটো কেনেকৈ এড কৰিব বুলি ক'লে ছাইডত ফল্ডাৰ বুলি এটা অপশ্যন আছে, তাত আপোনালোকে ক্লিক কৰি এনেকৈ যাই আনিব পাৰিব। ঠিক আছে, তো এইখিনি মই কৈ দিলোঁ। এতিয়া ফন্ট কল্পনা ফন্ট আৰু এনেকৈ আপোনালোকে এইটো চিলেক্ট কৰি এইটো এড কৰিব পাৰিব। তো অলৰেডি মোৰ চিলেক্ট আছে সেইবাবে চিলেক্ট নহয়। তো ফন্টটো ডাউনলোড দিব, দি এনেকৈ আপোনালোকে বনাব পাৰিব। তো প্ৰিন্স গ্ৰাফি হ'ল, মই ইয়াতে দিলোঁ। দিয়াৰ পিছত আপোনালোকে ইয়াত এডজাষ্ট কৰিব, যিখিনি আপোনালোকৰ এডজাষ্ট হয় সেইখিনি এনেকৈ লৈ ল'ব। লোৱাৰ পিছত এতিয়া তলত ফটোগ্ৰাফি বুলি আপোনালোকে লিখিব পাৰে, ইংলিছত লিখিলে কেপিটেলত থ'লে ফটোগ্ৰাফি, অ'কে থৈ এইটো তলত আপোনালোকে ইয়াতে দি দিলে। তো ইমান ডাঙৰটো আমাৰ প্ৰয়োজন নাই, তো আমি সৰু কৰি লৈছোঁ। জাষ্ট তলত দেখিবলৈ পাইছে ওপৰটো লৰি গৈছে। তো সেইটো বাবে কি কৰিব লাগিব, আকৌ লেয়াৰত যাব, প্ৰিন্স গ্ৰাফি বুলি লেখাটোত লক কৰি দিব যাতে এই বস্তুটো আৰু নিহিলে। তো এইটো এনেকৈ থ'লে বহল কৰি দিলে অলপমান ভাল লগা হ'ব। তো বহল কৰিবৰ কাৰণে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে আছে স্পেচিং বুলি আছে, অলপমান টানি দিব যাতে বস্তুটো ফটোগ্ৰাফি টাইপ হেৰি হৈ যায়। তো এইটো অলপ ডাঙৰ হৈ গৈছে, আমি অকণমান সৰু কৰি দিম যাতে আখৰটো প্ৰিন্স গ্ৰাফিৰ লগত মিলি যায়। আপোনালোকে ইয়াতে আকৌ অলপমান ডিজাইন কৰিব পাৰে। ওপৰৰ লেয়াৰত ক্লিক কৰি বাকী লগকেইটা কাটি দিয়ক। কেমেৰাৰ যি ক্লিপ আৰ্ট আছে, শ্বেডো বা যিকোনো এটা ৰং দিব পাৰে যাত অকণমান ভাল লাগে। ছেকেণ্ড যিটো অপশ্যন আছে তাত আহিছোঁ, ইয়াতে শ্বেডো বুলি আছে, যিটো সেইবোৰ আছে, শ্বেডোত ক্লিক কৰিব, অ'কে কৰিব। কৰাৰ পিছত গ্ৰীণটো দি আমি চাওঁ, ভাল লাগিছে। এইটো দিয়াৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ এটা লুক বেলেগ হৈ গ'ল, দেখিবলৈ ধুনীয়া লাগিছে। ঠিক আছে, টেক্সটত ক্লিক কৰক। ফটোগ্ৰাফিটোত ফন্টটো চেঞ্জ কৰিব পাৰে। চ' মই চাই লওঁ, মোৰটো ভাল লাগিছে। তো এনেকৈ আপোনালোকে দিব পাৰে। আপোনালোকে এইটোত আহি ইয়াত দেখিবলৈ পাইছোঁ ট্ৰান্সপাৰেণ্ট মানে কি, পিছফালে আৰু বেকগ্ৰাউণ্ড নাথাকে, ইয়াৰ অনলি আখৰটো আৰু এইটো থাকিব। তো এইটো মই এনেকৈ ছেভ কৰি লৈছোঁ। ছেভ কৰি মই PNG ফাইলত আহিছে, তো মই ছেভ কৰি লৈছোঁ। ঠিক আছে, তো ইয়াতে মই নতুন এটা ফটো লৈ ল'ম। তো মই এইটো মোৰ ফটো লৈ লৈছোঁ। ঠিক আছে, মই ফটোটো যেনেকৈ কৰিলোঁ, কৰাৰ পিছত মই যদি ইয়াতে ভাবোঁ মোৰ এটা পাৰ্চনেল লগো থাকিব লাগে, সেই যিটো ফটো আছে সেইটো মই লৈ লৈছোঁ। এটা প্লাছ চিনটো আপোনালোকে দেখিবলৈ পাইছে, এড ফ্ৰম গেলাৰীত গৈছোঁ, যোৱাৰ পিছত ফটোগ্ৰাফি ইয়াতে আহি গৈছে। তো এইটো মই ইয়াতে এড কৰিলোঁ।
তো এই বস্তুটো মই এটা সাইডত কৰবাত এটা থৈ দিব পাৰো এটা মই এইটো ৰাফলি বনাই দিছো আপোনালোকৰ কাৰণে আপোনালোকে ইচ্ছা কৰিলে এইটো ভালকে বনাব পাৰে আৰু সবতকৈ ডাঙৰ কথা এই ফন্ট বিলাক পোৱাটো বহুত টান তো মই ফন্ট বিলাক আপোনালোকক দি আছো যেনেদৰে মই আপোনালোকক ফন্ট বা স্কিল বিলাক দি আছো ঠিক তেনেদৰে আপোনালোকে মোক মৰম দিব আপোনালোকে মোক লাইক কৰিব সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো তেতিয়াহে আগবাঢ়িব তো আপোনালোকৰ সহায় সহযোগিতা যদি থাকে তেতিয়াহ'লে মই নিশ্চয় আগবাঢ়ি যাম বুলি আশা ৰাখিছো সো আজিলে এইখিনি আছিল আৰু এই যিখিনি ফন্ট ক্লিপ আৰ্ট গোটেইখিনি মই গুগল ড্ৰাইভত দি থৈ দিছো আৰু সেই লিংকটো মই ডেসক্ৰিপচনত মই দিছো আপোনালোকে ডাউনলোড দি ল'ব পাৰিব ঠিক আছে তো তেতিয়াহ'লে আজিলে এৰিলো ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ